ভাইটি, তহঁত দুয়োটাই এনেকৈ আহিছ যে, তাৰমানে তই? অঁ দাদা, তই যি ভাবিছ সেয়াই সঁচা। আচলতে পৰিস্থিতিৰ বাধ্য হৈ মই এওঁক বিয়া কৰাব লগা হ'ল। হয় নেকি? তথাপিও তই যি কৰিলি একেবাৰে ভাল নকৰিলি। আগতে চাকৰি বাকৰি এটা লৈ তাৰপাছত বিয়া পাতিব লাগিছিল। আমিও সেইটোৱে ভাবিছিলোঁ, চাকৰি বাকৰি এটা কৰি তাৰপাছত বিয়া হ'ম বুলি। কিন্তু পৰিস্থিতি এনেকুৱা আহি গ'ল। বাৰু যি কৰিলি কৰিলি আৰু, ৰ বৈৰক মাত দিওঁ। হেই ৰাখো নিচানে, ক'ত আছা? এপিনে আহা, কোন আহিছে চোৱাহিচোন। হেই ৰাখোচোন, ভাইটি এয়া কাক লৈ আহিছে? হেৰা, তুমি মানে বুজি পোৱা নাই, ভাইটিয়ে এই ছোৱালীজনীক বিয়া কৰাই আনিছে। আকৌ বিয়া কৰাই আনিছে মানে? বেগ পত্ৰ লৈ ছোৱালী বিয়া কৰাই চিধা আমাৰ ঘৰলৈ কিয় আহিছে? তাৰ দেউতাকৰ ভেটি আছে নহয়, সি তাত ঘৰ বনাই থাকক। আকৌ তুমি যে তেনেকৈ ক'লা, সি ইয়ালৈ নাহি ক'লৈ যাবনো? ইয়ালৈ নহাৰ বাহিৰে তাৰ কিবা উপায় আছে জানো? মা দেউতা ঢুকোৱাৰ পাছত পুৰণি ঘৰটো জহি খহি গ'ল। আমি নতুনকৈ ঘৰ বনাই ল'লোঁ কাৰণে সি আমাৰ লগতে আছে। এতিয়া ছোৱালীজনী লৈ নঘপকৈ ক'লৈ যাব আমাৰ ইয়ালৈ নাহি? তাতে আমাৰ কি সমস্যা থাকিব পাৰে? তাৰ দেউতাকৰ ভেটি আছে, সি ঘৰলৈ তালৈ লৈ যাব। আকৌ তাত সি ঘৰ বনাই লগ গৈ আমাৰ ইয়ালৈ সি কিয় লৈ আহিব লাগে? তুমি কি মোক ইয়াত আলহী শুশ্ৰূষা কৰিবলৈ ৰাখি থৈছা নেকি, নে ইয়াত মোক বান্ধি কৰি ৰাখিছা? বৌ, তুমি এনেকৈ কিয় কৈছা? এই ঘৰটো সাজোতে মই কম কষ্ট কৰি দিছিলোঁ নে? তোমালোকেতো কৈছিলা ইয়াৰ পৰা মোক এটা ৰুম দি দিবা বুলি। এতিয়া তোমালোকে কিয় কথা সলাইছা? শুন ভাইটি, তই যেতিয়ালৈকে অকলে আছিলি তেতিয়ালৈকে তোক আমাৰ ঘৰত থাকিবলৈ দিছিলোঁ। এতিয়া তই বিয়া পাতিলি, তোৰ সংসাৰ বাঢ়িল, তোক আমি আমাৰ ঘৰত ৰাখি থ'ব নোৱাৰোঁ নহয়। অঁ, কেতিয়াবা যদি ভাবক আমাৰ ঘৰলৈ আলহী খাব আহোঁ বুলি, তেনেহ'লে আহিব পাৰিবি। এনেকৈ তহঁতক আমি ৰাখি থ'ব নোৱাৰোঁ নহয়। আজিৰ যুগত মানুহে এনেকৈ দুটা দুটা মানুহ বহাই বহাই খুৱাই ৰাখিব পাৰে নেকি? তই যদি কিবা এটা ইনকাম কৰিলে হয় তেতিয়া বেলেগ কথা আছিল। বৌ, এই ঘৰটো মোৰ দাদাই বনাইছে, আৰু মই যদি বহি বহি খাওঁ তেনেহ'লে মোৰ দাদাৰ টকাই খাম। তোমাৰ কিয় গা পুৰিছে? তোৰ ককাৰে মোৰ কি হয় নাজানো, মোৰ হাজবেণ্ডৰ ইমান টকা নাই, বুজিছ? দুটা দুটা মানুহ বহাই বহাই খোৱাবলৈ আমাৰ ইমান জমা টকা নাই। শুনিছানে, ইমান অপমান পোৱাৰ পাছতো তুমি ইয়াত কিয় ৰখি আছা? তুমি ভাবানে আমাক ইয়াত থাকিবলৈ দিব বুলি? বোলা আমি ইয়াৰ পৰা যাওঁগৈ, আমি ৰাস্তাই ৰাস্তাই থাকিম, বোলা য'তে ৰাতি ত'তে কাটি কৰি থাকিম। ৰ'বাচোন, তুমিনো কিয় ইমান অধৈৰ্য হৈছা? আচলতে মই কাকো নজনোৱাকৈ তোমাক বিয়া কৰালোঁ যে, সেইকাৰণে সিহঁতৰ অকণমান খং উঠিছে, সেইকাৰণে মোক এনেকৈ কৈছে। হেৰা, যি হ'ল হ'ল দিয়া, সিহঁতক ইয়াতে থাকিবলৈ দিয়া। একদম মনেৰে থাকা, মই কৈছোঁ নহয় একদম মনেৰে থাকা। বৌ, আপোনালোকৰ ঘৰত আমাক দুদিনমান থাকিবলৈ দিয়ক। দেউতাই সাজি থৈ যোৱা ঘৰটো জহি খহি গৈছে, সেইটোতনো এতিয়া আমি ঘপককৈ কেনেকৈ থাকোঁগৈ? সেইটো মেৰামতি কৰি লৈ আমি তালৈকে যামগৈ। এতিয়া আমাক ইয়াতে থাকিবলৈ দিয়ক। বৌ, আপুনি নাভাবিব, মই আপোনাৰ ঘৰত বহি বহি খাম বুলি। মই সকলো কৰিম বৌ, মাথো আমাক অকণমান আশ্ৰয় দিয়ক, ইয়াত থাকিবলৈ দিয়ক। আপুনি যি কয় যেনেকৈ থাকিবলৈ কয় মই তেনেকৈ থাকিম, মাথো আমাক অকণমান থাকিবলৈ ঠাই দিয়ক। হেৰা, শুনিছানে, নতুন বোৱাৰীজনীয়ে ইমান কান্দি কান্দি কৈছে, তোমাৰ অকণো বেয়া লগা নাইনে? বোৱাৰীজনীয়ে কৈছে নহয় তুমি যি কোৱা তাই তেনেকৈ থাকিব বুলি। যদি তাই আমাৰ ঘৰত বহি বহি খাই একো কাম বন নকৰে তেনেহ'লে তাইক উলিয়াই দিবা, এতিয়া ইয়াতে থাকিবলৈ দিয়া। অঁ বৌ, মোক দুদিনমান সময় দিয়া, মই কাম এটা বিচাৰি ইনকাম কৰি নিজৰ সংসাৰখন নিজে চলাবলৈ চেষ্টা কৰিম বৌ। দুদিনমান মাথো আমাক সময় দিয়া। মই বুজি পাইছোঁ, এইটো স্বাভাৱিক, আপোনালোকক নজনোৱাকৈ মোক এওঁ বিয়া কৰাইছে, সেইকাৰণে আপোনালোকৰ খং উঠিছে, এইটো স্বাভাৱিক। কিন্তু তাৰ কাৰণে আমাক ঘৰৰ পৰা উলিয়াই দিলে, আমি ক'লৈ যাম, কি কৰিম, ক'ত থাকিম, আপুনিয়ে কওকচোন। দাদা, আপুনি চিন্তা নকৰিব, এওঁ কাম এটা বিচাৰি পালেই আমি ইয়াৰ পৰা গুচি যামগৈ। কিন্তু তাৰ আগতে আমাক এইখন ঘৰত থাকিবলৈ দিয়ক, কাম কৰা মানুহৰ দৰে ৰাখক দৰকাৰ হয়, তথাপিও থাকিবলৈ আশ্ৰয় দিয়ক। হেৰা, যি হ'ল হ'ল আৰু, সেইবোৰ বাদ দিয়া, ইহঁতক ইয়াতে থাকিবলৈ দিয়া, বুজিছানে? ঠিক আছে, তোমাৰ যদি তোমাৰ ভাইৰা আৰু ভাই বোৱাৰীলৈ ইমানেই মৰম জাগিছে তেনেহ'লে থাকিবলৈ দিয়া। ভাইটি, কিন্তু এটা কথা, তোৰ ঘৈণীয়েক বুজাই দে, তাই মোৰ আগত যেনেকৈ কথা দিছে মই যি কম যেনেকৈ কম তেনেকৈ চলিম বুলি, তাই কিন্তু তেনেকৈ চলিব লাগিব। অঁ বৌ, অঁ আপুনি মোক বিশ্বাস কৰক, মই আপোনাক যেনেকৈ কথা দিছোঁ মই তেনেকৈ চলিম। এটা কথা কিন্তু, তহঁত দুইজনে এজনে ঘৰৰ কাম কৰি দে, ভাতৰ খেজাও এটাহে পাবি। যদি দুইজনেই কৰ তেনেহ'লে ভাতৰ খেজাও দুটাই পাবি, বুজিছ? তহঁতে যিমান কাম কৰিবি কামৰ অনুপাততহে খোৱা বস্তু পাবি। বৌ, তুমি আমাক খোৱা বোৱাৰ লগতো নিয়ম বান্ধি দিছা। কিয়, তোৰ মনত নাই নেকি মই যেতিয়া নতুনকৈ এইখন ঘৰত বিয়া হৈ আহিছিলোঁ তেতিয়া তোৰ মায়ে মোৰ লগত কি কৰিছিল হা? তেতিয়া তইতো একো মাত দিয়া নাছিলি। মই যি কৰিছোঁ এই সকলোবোৰ তোৰ মায়ৰ পৰা শিকিছোঁ, বুজিছ? শুনিছানে, বৌ যেনেকৈ কৈছে তেনেকৈ হ'ব বুলি কোৱা। হ'ব দিয়া, আমি এখেজা ভাতকে দুইজনে ভগাই খাম, হ'ব দিয়া, বুজিছা? তেনেকৈ হ'ব বুলি কোৱা। হ'ব দিয়া বৌ, তুমি যেনেকৈ ভাবিছা সকলো তেনেকৈ হ'ব। আপোনাক আচলতে মই চিনি পোৱা নাই দেখোন। মোৰ ছোৱালীজনী তোমালোকে ঘৰত লুকুৱাই থৈ এতিয়া মোকেই চিনি নাপাওঁ বুলি ক'বলৈ আহিছা? আচলতে আপোনাৰ ভুল হৈছে, আপোনাৰ ছোৱালীজনী আমি লুকুৱাই থোৱা নাই নহয়, তাই নিজ ইচ্ছামতে আহিছে। অঁ, তাই মানে আপোনাৰ ছোৱালী, আপুনি যদি আপোনাৰ ছোৱালীজনীক লৈ যাবলৈ বিচাৰিছে তেনেহ'লে লৈ যাওক, আমাৰ ঘৰত আপোনাৰ ছোৱালীজনীক একো প্ৰয়োজন নাই। দেউতা, মাজনী তই কান্দিছ কিয়? মই তোক আগতে কৈছিলোঁ এই বেকাৰটোলৈ আহিব নালাগে, বেকাৰটোলৈ আহি এতিয়া মানে তই শিক্ষা পাইছ, ইহঁতে কোনোবাই তোক দুখ দিছে নেকি? ইহঁতে কোনোবাই যদি তোক দুখ দিয়ে নহয় মই কাকো সুধা নিম। আপুনি আমাৰ আগত কিহৰ ইমান কথা ক'বলৈ আহিছে? আপোনাৰ জয়কৰ ইনকাম নাই বুলি জানেই, তাৰ পাছতো আপুনি ছোৱালীজনী তালৈ কিয় দি পঠাইছিল? মইতো সিহঁতক ঘৰৰ পৰা উলিয়াই দি আছোঁ, সিহঁতেহে ওলাই নাযায়।
মোৰ ছোৱালীজনীক তোমালোকে কি বুলি ভাবিছা হা? তোমালোকে ঘৰৰ পৰা উলিয়াই দিলে তাই ক'লৈ যাব, ক'ত থাকিব? তোমালোকৰ ল'ৰাই মোৰ ছোৱালীজনীক বিয়া কৰাই আনিছে। তোমালোকৰ ল'ৰাই যিহেতুকে আনিছে, সেইকাৰণে তোমালোক সকলোৱে মিলি তাইক ভালে কুশলে ৰখাটো তোমালোকৰ দায়িত্ব। আপোনালোকে কিন্তু সেইবাৰত আমাক নাটানিব। আপোনাৰ ছোৱালীজনী যে আমাৰ ভাইটোলৈ বিয়া দিছে, আপোনালোকে আমাক সুধিছিল নে এবাৰো? অঁ, আমাক এবাৰো নুসুধিলে, এটা খবৰো নিদিলে, নিদিয়াকৈ সি ঘপককৈ ছোৱালীজনী বিয়া কৰি লৈ আহিছে। এতিয়া তাইৰ দায়িত্ব আমি ল'ব নোৱাৰোঁ নহয়, সি নিজে ল'ব লাগিব। তাই যেনিবা মাক দেউতাক ঢুকাল, কিন্তু মই আছো নহয়, এইজনী বৌয়েক আছে নহয়, সি এবাৰো কিয় আমাক নুসুধিলে? মাজনী, এতিয়া শুনিছ, তাৰ ঘৰৰ মানুহৰ কথা শুনিছ? মইতো কোৱা নাছিলোঁ সেইটো প্ৰেমত তই পাগল নহবি, তই মোৰ কথা নুশুনিলি। মই তোক ইমানকৈ ক'লোঁ মাক দেউতাক নোহোৱা, কোনো কিছু নোহোৱা, চাকৰি বাকৰি নথকা ল'ৰাটোলৈ তই যাব নালাগে, কিন্তু তই মোৰ কথা নুশুনিলি নহয়, এতিয়া নিজেই পস্তাই থাক। মই কিন্তু তোমালোককো কৈছোঁ আৰু মাজনী তোকো কৈছোঁ, এইখন ঘৰৰ পৰা যদি তই আমাৰ ঘৰলৈ যাওঁ, তই হাঁহি ফুটিয়ে যাবি। এইখন ঘৰত কাজিয়া পেচাল লাগি তই মোৰ ঘৰলৈ কেতিয়াও নাযাওঁ যাতে। হ'ব দিয়া দেউতা, মই কেতিয়াও এইখন ঘৰত কাজিয়া পেচাল নালাগো, তোমালোকৰ মান সন্মান মই কেতিয়াও নেখেদাওঁ দেউতা। ঠিক আছে বাৰু, মই এতিয়া গৈ থাকোঁ। হেৰা, দেউতাকৰ কথাবোৰ শুনিছা? শুনিছোঁ, তেখেতে দেখিছা প্ৰথমতে আমাকে দম দিব বিচাৰিছিল, যেতিয়া আমি উদুলকৈ ধৰিলোঁ তেতিয়াহে তেওঁ ঠাণ্ডা হৈছে। এইবোৰৰ লগত মানে শান্তি নাই, চিনি নোপোৱা মানুহৰ লগতো কথা পাতিব লগা হৈছে। মই এফালে যাম বুলি ভাবিছিলোঁ, এইবোৰৰ লগত লাগি থাকোঁতে মোৰ দেৰি হ'ব এতিয়া। ব'লাচোন ভিতৰলৈ ব'লা। টান নাই আৰু দেউতাহঁতৰ কথা নুশুনি মই ভুল কৰিলো নে ভাল কৰিলো নাজানো। নয়না, কি হৈছে তোমাৰ? তুমি কিয় কান্দি আছা? দেউতা আহিছিল, দেউতাই বহুত কিবা কিবি গালি পাৰি থৈ গৈছে, কৈছে মই এইখন ঘৰৰ পৰা সেইখন ঘৰলৈ হাঁহি মুখেৰেহে যাব পাৰিম, কান্দি কান্দি কেতিয়াও যাব নোৱাৰো। নয়না, তুমি মোক বিশ্বাস কৰা নহয়, মই তোমাৰ সকলো দুখ দূৰ কৰিম, মাথো মোক অকণমান সময় দিয়া। নিজৰ ঘৰতে নিজে কাম কৰা মানুহৰ দৰে থাকিব লগা হৈছে, ইমান দুখৰ কথা। তুমি মোক ক্ষমা কৰি দিয়া নয়না, মোৰ কাৰণে তুমি বহুত কষ্ট পাব লগা হৈছে। তুমি মোক ক্ষমা খুজিব নালাগে, মোকহে তুমি ক্ষমা কৰি দিয়া। মই যদি তোমাক বিয়া কৰাবলৈ জোৰ নকৰিলোঁ হয়, তেনেহ'লে তোমাৰ জীৱনটো ধুনীয়াকৈ চলি গ'ল হয়, মোক বিয়া কৰাই তুমি বহুত কষ্ট পাইছা। একো নহয় দিয়া, কিমাননো দাদা বৌহঁতৰ লগত লেমঢৌ লাগি থাকিম, এদিন নহয় এদিনটো নিজৰ সংসাৰ এখন হ'বই, সেইখন দুদিনমানৰ পাছত নহয় এতিয়াই হ'ল যেনিবা। এনে অভাৱী সংসাৰ সমস্যা আকৌ শেষেই নহয়, আকৌ সেই দুটাক লৈ আহিছে ওপৰতে পুহি থাকিবলৈ, নিজৰ শান্তি নোহোৱা হৈছে, দুটা আকৌ ওপৰতে অশান্তি চপাই লৈ আহিছে। হেৰা, মই কি কৈ আছো শুনিছা নে নাই? ইহঁত দুটাক তুমি কেতিয়া উলিয়াই পঠাবা হা? চাওঁতে চাওঁতে দেখোন ইমান দিন গ'লেই। মই এতিয়া শুবলৈ আহিছোঁ, তুমি মোক অকণমান শান্তিত শুবলৈ দিয়া, সেইবোৰ কথা এতিয়া বন্ধ কৰা, মোকো শান্তিত শুবলৈ দিয়া, তুমিও শান্তিত শুই থাকা। তুমি যে বৰ শান্তি শান্তি কৈ আছা, শান্তিত শুব পাৰিছোনে শান্তিত থাকিব পাৰিছোঁ? ঘৰখনত এতিয়া সেইটো পৰিৱেশ আছেনে, শান্তিত মানুহ এখন ঘৰত থাকিব পাৰেনে শুব পাৰে? হেৰা, তুমি অকণমান কথাবোৰ লাহে লাহে কোৱাচোন, সিহঁতে জানো ওচৰৰ ৰুমটোতে থকা নাই দে, সিহঁতে শুনিলে বেয়া নাপাবনে বাৰু? দাদা, শুব লৈছিলে নেকি? অঁ, আমি শুওঁ বুলিয়ে ভাবিছিলোঁ, কি হ'ল, তহঁতে এতিয়ালৈকে শুৱাই নাই নেকি? আচলতে ৰাতি বহুত হৈ গ'ল, এতিয়ালৈকেতো শুবই লাগিছিল, কিন্তু কি জাননে, ভোকত থাকিব পৰা নাই দেখোন, নয়নাও ভোকত থাকিবলৈ পৰা নাই, ভোকটো তাই আকৌ সহ্য কৰিব নোৱাৰে নহয়, সেইকাৰণে মই ভাবিলোঁ তহঁতে কিবা বনাইছিলে নেকি, কিবা আছে যদি অকণমান দেচোন। এইবোৰ কি কৈছ ভাইটি, তহঁতে মানে খোৱা বোৱা কৰা নাই নেকি? হেৰা, তুমি মানে আজি সিহঁতক একো খাবলৈ দিয়া নাই, ইমান দীঘল ৰাতি মানুহে একো এটা নোখোৱা হৈ কেনেকৈ থাকিব পাৰে বাৰু? তুমিতো সিহঁতক ভাতকেইটামান দিব লাগিছিল ন? মই আজি দুপৰীয়া ভাত ৰান্ধিছোঁ, দুপৰীয়া ভাত ৰন্ধা পৰা কেইটামান আছিল তাকে আমি দুজনে ভগাই খাইছোঁ, সিহঁতৰ কাৰণে ভাত নাই, মই দুবাৰ দুবাৰ ভাত ৰান্ধি থাকিব নোৱাৰোঁ নহয়। তুমি যদি ৰান্ধিব নোৱাৰা তেনেহ'লে সিহঁতকে বনাই খাবলৈ নিদিলা কিয়? মোৰ পাকঘৰ নিয়ম নীতি নোহোৱা কৰিবলৈ তাইক মই পাকঘৰত সোমাব দিব লাগে, এটা ৰাতিহে কথা, এটা ৰাতি নোখোৱাকৈ থাকিলে সিহঁতে নমৰি দিয়া, কাইলৈ বনাম নহয়, কাইলৈ ৰাতিপুৱা ঠিকমতে খাই ল'ব। এইবোৰ তুমি কি কৈছা বৌ? তুমি দেখোন কৈছিলা ঘৰৰ কাম বনবোৰ কৰাৰ পাছত আমাৰ দুইজনকে এসেজা ভাত দিবা বুলি, কিন্তু কিন্তু আজি তুমি দেখোন এসেজা ভাতো নিদিলা। নয়নাইটো পাকঘৰতে সোমোৱানে, বাহিৰা কামটো সকলো কৰিছে, তোমাৰ কাপোৰ কানিও ধুই দিছে, তথাপিও তুমি তাইক ভাতকেইটামান কিয় নিদিলা? মই কৈছোঁ নহয়, ইমান দূৰ মানুহলৈ মই দুবাৰ দুবাৰ ভাত ৰান্ধি দিব নোৱাৰোঁ বুলি, এবাৰ ভাত ৰান্ধিছোঁ, তাই কেইটামান আছিল আমি দুজনে খালোঁ। তাৰমানে বৌ, তাৰমানে এতিয়া ঘৰত খাবলৈ একো নাই? আৰে, তহঁতে একেটা কথাকে লাগি আছে যে, মই কৈছোঁ দেখোন ঘৰত খাবলৈ একো নাই বুলি, যা যা এটা ৰাতিহে কথা, এটা ৰাতি শুই থাকগৈ, তেনেকৈ পাৰ হৈ যাব, যা কাইলৈ ৰাতিপুৱা বনাম নহয়, কিমান খাওঁ খাই ল'বি। বৌ, মই ভাত নোখোৱাকৈ থাকিব পাৰিম, কিন্তু নয়নাই নয়নাই ভোক সহ্য কৰিব নোৱাৰে, তাই ভাত নোখোৱাকৈ কেতিয়াও থাকিব নোৱাৰে। ইমানে যদি ঘৈণীয়েৰলৈ মৰম উপজিছে তেনেহ'লে কাম বন নকৰোঁ কিয়? নিজে ইনকাম কৰি আনি নোখোৱাওঁ কিয়? এইটো মোৰ ঘৰ বুজিছ, মই ইয়াত যেতিয়াই খাবলৈ দিম তেতিয়াহে খাবলৈ পাবি, এনেকৈ মৰম আদৰ দেখাই একো লাভ নাই, যা ইয়াৰ পৰা যা, এতিয়া আৰু ইয়াত টেনটেন কৰি থাকিবলৈ নাহিবি, মোৰ টোপনি ক্ষতি হ'ব, যা। ভাইটি, তই এটা কাম কৰ, মই ফল মূল অলপ লৈ আহিছিলোঁ, পাকঘৰৰ ফ্ৰিজতে থৈ দিছোঁ, তই আৰু নয়না গৈ ফল মূলখিনিকে খাই দেগৈ, যা। আপেল আৰু কল আছে বুজিছনে, আমাৰ কাৰণে থ'ব নালাগে, দুইটাই সেইখিনি খাই দেগৈ, সেইখিনিকে খাই শুই থাকগৈ, যা। তুমি কি ক'বলৈ আহিছা, সেইখিনি কাইলৈ আলহী আহিব, আলহীৰ কাৰণেহে মই আনিবলৈ দিছোঁ, সিহঁতৰ কাৰণে আনিবলৈ দিয়া নাই নহয়, সেয়া ফল মূলত যদি ইহঁতে হাত দিয়া নহয় তেনেহ'লে কিন্তু কথা বেয়া হৈ যাব, মই কৈ থ'লোঁ। তুমি মনে মনে থাকা, তোমাৰ কথা মই বহুত শুনিলোঁ, কাইলৈ যদি আলহী আহোঁতে ফল মূল প্ৰয়োজন হয় তেনেহ'লে মই ৰাতিপুৱা বজাৰলৈ গৈ লৈ আহিম, বুজিছা? ভাইটি, তহঁতে চিন্তা কৰিব নালাগে, যা, ধুনীয়াকৈ ফল মূলখিনি খাই দুইটাই শুই থাকগৈ। দাদা, তই চিন্তা নকৰিবি, মই তোৰ ডিঙিত সদায় লাগি নাথাকোঁ, কাম এটা বিচাৰি ফুৰিছোঁ নহয়, কাম এটা পালেই মই পুৰণা ঘৰটোলৈ গুচি যামগৈ।
পাছত কি হয় হব যা, এতিয়া থাকচোন বাৰু। নয়না বলা, আজি ফল মূল খাই ৰাতিটো কটাব লাগিব। হওক দিয়া, ভগৱানে যে আমাৰ দুটা জীৱৰ কাৰণে কিবা এটা মিলালে। তুমি এ কি কৰিলা হা, বাহিৰা ছোৱালী এজনীৰ সন্মুখত তুমি মোক ধমকি দিলা? একদম মনে মনে থাকা, তোমাৰ মই একো কথা নুশুনো, মনে মনে শুই থাকাহি। তোমাৰ কামবোৰ মোৰ একেবাৰে সহ্য নোহোৱা হৈছে। মোৰ কাম কিয় সহ্য হ'ব? মই কোনো, মোৰ কথা কিয় শুনিবা তুমি? মোৰ কথাটো নুশুনিবা ন, এতিয়া সিহঁতৰ কথাহে শুনিবা। তোমাৰতো সিহঁতহে নিজৰ হ'ল, সিহঁতহে আপোন তোমাৰ কাৰণে। মই বান্দীৰ নিচিনাকৈ এদম এদম ভাত বনাই খোৱাম, সিহঁতে আজাদিত ঘূৰি ঘূৰি আহি খাব থাকিব, সেইটোৱে হৈছে ন, নিজৰ ঘৰখনতে নিজে চাকৰণি হ'ব লগা হৈছে। হেৰা, তুমি মনে মনে থাকিবানে মই ইয়াৰ পৰা উঠি যাম। হ'ব আৰু, মই একো মাত নিদিওঁ, নিজে শান্তিত শুই থাকা। তোৰ মানে কি সমস্যা হা? তই এটা ৰং মুচোতেতো ইমান সময় লাগে, এটা ৰং মুচোতে যদি তোৰ দিনটো লাগে, বাকী কাম কোনে কৰিব? কাপোৰবোৰ ধুবই আছে, বাচনবোৰ পৰি আছে কলপাত। বৌ, মোৰ গাটো একেবাৰে ভাল নহয়, সেইকাৰণে মই ধুমাধুমকৈ কাম কৰিব পৰা নাই, কিন্তু মই লাহে লাহে সকলো কৰি দিম। কিমান দেৰি হ'ল হিহা, এতিয়া যদি তই মোক বাচনখিনি ধুই নিদিওঁ, তেনেহ'লে মই ৰন্ধা বঢ়াত কেনেকৈ লাগিম? আৰু পাচলি কাটি দিব নালাগে জানো, তই ইয়াত লাগি থাকিলে হ'ব নেকি? বৌ, গোটেই ঘৰটো মুচি কাপোৰ কানিবোৰ ধুই বাচন ধোৱালে দেখোন বহুত সময় লাগিব, সেইকাৰণে আপুনি যদি বাচনখিনি ধুই ভাতখিনি বনোৱা হয়, তেতিয়াহ'লে মই অকণমান উশাহ পালোঁ হয়। কি কৈছ তই, তই মোৰ ঘৰত থাকি কাম কৰিবলৈ মোকে হুকুম দিবলৈ আহ? তই দেখোন নিজে কৈছিলি এইখন ঘৰ সকলো কাম তই কৰি দিবি, এতিয়া এতিয়া কি হ'ল? নাই বৌ, মই মানে দেৰি হ'ব বুলিহে কৈছিলোঁ। মোক কামৰ হুকুম দিবলৈ আহ, মই ইচ্ছা কৰিলে তোক এইখন ঘৰৰ পৰা এতিয়াই গতিয়াই বাহিৰ কৰি দিব পাৰোঁ। তই মোক কি বুলি ভাবিছ, মই তোৰ ঘৰত থকা নাই বুজিছ? তই মোৰ ঘৰত আছ, পটককৈ ঘৰটো মুচি কাপোৰখিনি ধুই বাচনখিনি পৰিষ্কাৰ কৰি দেহি, মই পাকঘৰত যাব লাগে। হ'ব দিয়ক বৌ, আপুনি খং নকৰিবচোন, মই সকলো কৰি দিম দিয়ক। কথা ক'বলৈ আহে মানুহ এজনৰ ইনকাম নাই কাৰণে মই ইমান কষ্ট খাব লগা হৈছে। কি হ'ল নয়না, অকলে অকলে কি ভোন বনাই আছা? আৰু তুমি এনেকৈ ঘৰ মুচি আছা যে, তোমাক কোনে ঘৰ মুচিব দিছে? নিজৰ ভাতকেইটা মুকলি কৰিবলৈ ঘৰখনৰ কামখিনি কৰিবই লাগিব দিয়াচোন। ঘৰটো মুচি কাপোৰ অকণমান আছে, কাপোৰখিনি ধুই আকৌ বাচনকেইটা ধুবগৈ লাগিব, তেতিয়াহে অকণমান আজৰি পাম। হয় দিয়া, আজি যদি আমাৰ নিজৰ মা দেউতা থাকিল হয়, আমি দুয়োটাই কেতিয়াও ইমান কষ্ট নাপালোঁ হয়। সঁচাকৈ মই আজিয়ে বুজি পাইছোঁ, নিজৰ মা দেউতা নিজৰ সন্তানৰ কাৰণে কিমান ডাঙৰ সম্পদ, মই আজিয়ে বুজি পাইছোঁ। নয়না, মোক লগৰ এটাই ফোন কৰিছিল, কিবা এটা বোলে কাম যোগাৰ কৰি থৈছে, সি যদি মোক নেমাতা হয় মই তোমাৰ কামত নিশ্চয় সহায় কৰি দিলোঁ হয়। নালাগে দিয়া, এইবোৰ মাইকী মানুহৰ কাম, এইবোৰ মতা মানুহে কৰিলে নোখোৱাই নহয়, এইখিনি মই কৰিব পাৰিম। তোমাক যদি কামৰ কাৰণে কোনোবাই মাতিছে তেনেহ'লে যোৱা, তুমি কিবা এটা কৰিলে আমাৰ দুখবোৰ দূৰ হ'ব। ঠিক আছে, মই তেনেহ'লে গৈ আহোঁ। যোৱা, কিবা যদি কাম পোৱা তেনেহ'লে মন দি কৰিবা কিন্তু। হ'ব দিয়া, যেনে তেনে কৰি যেনিবা, লগৰতে দোকান এখন ঠিক কৰি দিলে, দোকানখনত থাকিলেও মই কেইটামান পইচা পাম। অহাৰ পৰা অকণো ৰেষ্ট নোহোৱাকৈ কাম কৰি আছোঁ, অকণমান ভাগৰ জিয়াই লওঁ। কি হ'ল, কাম কৰিবলৈ এৰি এনেকৈ নিথৰকৈ ৰখি আছ কিয়? এনে হোৱা, ধূপ দেখাই দেখাই কাম কৰিবলৈ আহিছ? নহয় ছাৰ, মই অহাৰ পৰা কামেই কৰি আছোঁ, মাত্ৰ দুই মিনিটমান বোলো ৰেষ্ট লওঁ, সেইকাৰণেহে আহিছোঁ। কাম বাদ দি যাবলৈ আহিছ? নালাগে, তোৰ দৰে এলেহুৱা মানুহ আমাৰ দোকানত একো প্ৰয়োজন নাই। নহয় ছাৰ, মোৰ মানে বহুত বেয়া লাগিছিল, উশাহটো একেবাৰে চুটি হৈ আহিছিল, সেইকাৰণেহে অকণমান জিয়াই লওঁ বুলি ভাবিছিলোঁ। কামচো কৰোবাৰ এলাহ দেখাই দেখাই কাম কৰিবলৈ আহিছ? নালাগে যা, তোৰ দৰে কাম কৰা মানুহ আমাৰ দোকানত একো প্ৰয়োজন নাই। তোক মই ঘণ্টাৰ ছিষ্টেমত কাম কৰিবলৈ লৈ আহিছোঁ, তই যদি ঘণ্টাটো ঘণ্টা ধৰি বহি থাকো তেনেহ'লে কাম কোনে কৰিব হা? নালাগে যা, তই নহ'লেও হ'ব, মই আকৌ বেলেগ কাম কৰা মানুহ পাম। ছাৰ ছাৰ, মোৰ ওপৰত দয়া কৰক, মোক কামৰ পৰা উলিয়াই নিদিব ছাৰ, মোক পইচাৰ বহুত প্ৰয়োজন ছাৰ। পইচাৰ যদি বহুত প্ৰয়োজন তেনেহ'লে সময় মূল্য বুজি পাওঁনে নাপাওঁ? নালাগে, তোৰ দৰে কাম কৰা মানুহ নালাগে বুলি কৈছোঁ নহয়, নালাগে, ওলাই যা তোৰ ইয়াৰ পৰা। তুমি আহিলা? কি হ'ল, তুমি এতিয়ালৈকে শুৱাই নাই, মোৰ কাৰণে ইমান ৰাতিলৈকে ৰখি আছা? তুমি নহাকৈ মই কেনেকৈ শুব পাৰোঁ, ইমান দেৰি কিয় কৰিলা? আৰু তোমাৰ হাতখন খালি যে, কি হ'ল, কামৰ পৰা পইচা নাপালা নেকি? হাতখন খালি মানে যিটো কাম ঠিক কৰি দিছিল সেইটো কামৰ পৰা উলিয়াই দিলে, তাৰপাছত কাম বিচাৰি থাকোঁতে ইমান দেৰি হৈ গ'ল। এয়া তুমি কি কৈছা, যেনে তেনে এটা কামৰ যোগাৰ হৈছিলহে, তাৰ পৰা উলিয়াই দিলে। আৰু এটা কাম ঠিক কৰি দিয়া আহিছোঁ বুজিছানে, কাইলৈৰ পৰা সেইটো কামতে যাব দিছে, কামৰ পৰা উলিয়াই নিদিবানো কিয়, যিহে কাম দিছে মই জানো সেয়া কাম জীৱনত কৰি পাইছোঁ। উশাহটো একেবাৰে চুটি কৰি লৈ আহিছে, পানী অকণো খাব পৰা নাছিলোঁ, ইমান ৰ'দত এনেকৈ কাম কৰি থাকিব পাৰে নেকি? পাঁচ মিনিটমান জীয়াওঁ বুলি ৰখিলোঁ, তাতেই মোক কামৰ পৰা উলিয়াই দিলে, বহুত গালি গালাজ পাৰি উলিয়াই দিছে জানানে। এতিয়া আকৌ বেলেগ এখন দোকান ঠিক কৰি থৈ আহিছোঁ, ইয়াত আকৌ আলু বস্তা পিঁয়াজৰ বস্তা দাঙিব লাগিব, কাইলৈৰ পৰা সেয়াতে যাব লাগিব। হ'ব দিয়া, তুমি ইমান চিন্তা কৰিব নালাগে, যদি পাৰা কৰিবা, নোৱাৰিলে নাই আৰু। ব'লা তুমি হাত ভৰিখিনি ধুই আহা, বৈ ভাত এখেজা দিছে নহয়, আমি দুয়োজনে খাওঁগৈ। ব'লা। হে ভগৱান, হে ভগৱান, সব শেষ হৈ গ'ল, আমি শেষ হৈ গ'লো, কি হ'ব এতিয়া আমাৰ? হেৰা, কি হ'লনো, তুমি কিয় এনেকৈ কান্দিছা? আমাৰ সব শেষ হৈ গ'ল জানেনে, আমাৰ সব শেষ হৈ গ'ল। যোৱাকালি যে আপুনি মোক 5,000 টকা আনি দি থৈছিল লোনৰ কিস্তি দিবলৈ, সেই টকাখিনি চুৰ হ'ল বুজিছেনে, সেই টকাখিনি থোৱা জেগাৰ পৰাই নাই, কি হ'ব এতিয়া, ক'ৰ পৰা কাইলৈ লোনৰ কিস্তি দিব? নাইকিয়া হ'ল মানে, তুমি ক'ৰবাত থৈছা চাগে, ভালকৈ চোৱা, আমি কাইলৈ কিস্তি ক'ৰ পৰা দিম নহ'লে? মোৰ মনে কৈছে টকাখিনি চুৰ হ'ল বুজিছে, টকাখিনি চুৰ কৰি লৈ গ'ল। কি কথা কৈছা তুমি, জীৱনত আমাৰ ঘৰত চুৰ হোৱা নাই, এতিয়া আকৌ চুৰ কেনেকৈ হ'ব?
ঘরতে চোর পুহি রাখার পাশত বেলেগে আহি চুর করব লাগে নাকি? মোর মনে কয় আমার ঘর যে রাখিছা তুমি তোমার ভাইরা আর ভাই বয়ারি সিহতে চুর করেছে বুঝিছা, সিহতকে পয়সার প্রয়োজন হয়ে আছে। তুমি একদম ঠিক কথা কইছা বুঝিছা, টাকাখিনি সিয়ে চুর করেছে, সিহতরহে পয়সার প্রয়োজন হয়ে আছে, কামও বিচার পয়া নাই, পয়সাখিনি নিশ্চয় সিয়ে চুর করেছে। দাদা বৌ তোহতর কি হয়েছে, তোহতে কিহর ইমান গুলো চুর করছ, কি হয়েছে বলে আমাকে সুদিবলে আইছ, টাকাখিনি কি করলি, টাকাখিনি উলিয়াই দে। দাদা কিহর টাকার কথা কইছ, কিহর টাকাটা বুঝি পাই হ্যাঁ, তহে উল্টাকে সুদিবলে আহ কিহর টাকা বলে। মানে কালি 5,000 টাকা আনি মানুষজনীর হাতত দিছিল, কাইলে মোট বেঙ্কর কিস্তি মারিব লাগিব, এতিয়া তো টাকাখিনি চুর করলি, মানে কোরপর টাকাখিনি উলিয়াই দিম, দে দে বলে কইছ নয় টাকাখিনি উলিয়াই দে। দে বলে কইছ হয় ঘরতে থাকো, ঘরতে চুর করবলে আহ, আমি শুই থাকার সুযোগ লই তহতে আমার রুমত সুমাই টাকাখিনি চুর করে লই আইছ। দাদা বৌ তহতে আমাক এনেকৈ অপবাদ নিদিবি, আমি অভাবত আছো সঁচা, কিন্তু আমি টাকা চুর করা নাই। দাদা বৌ আপোনালোকে এয়া কি কৈছে, মোৰ মানুহজনে কেতিয়াও টাকা চুর করব নোৱাৰে, মই তেওঁক ভালদৰে বুজি পাওঁ, আমি কষ্টত আছো সঁচা, কিন্তু আমি কারো টাকা চুর করা নাই। একদম চুপ বলে কইছো, এটা কথা নকবি, তহঁত দুইটাই লগ লাগিয়ে টাকাখিনি চুর করছ, টাকাখিনি বাহির করে দে বলে কইছো নহয়, টাকাখিনি বাহির করে দে, নহলে কিন্তু আজি বহুত বিপদ হবো তহঁতর। বৌ আপুনি মনে মনে থাকক, আমি সহ্য কৰিছো বুলি আপুনি আমাৰ ওপৰত বহুত অত্যাচাৰ কৰিছে, আমি অভাৱত থাকিব পাৰো কিন্তু আমি চুর নহয়, বিপদত পৰি আপোনালোকৰ ঘৰত আছো বুলি আপোনালোকৰ মুখত যি আহিব আপোনালোকে তাকে কব, সেইটো কেতিয়াও হব নোৱাৰে। একদম চুপ চুপ বুলি কৈছো নহয়, কোনখন মুখেৰে ইমান কথা কৈছ হা, আমাৰ ঘৰতে খাওঁ, আমাৰ ঘৰতে চুৰ কৰিবলৈ আহ, বিপদত পৰিলি কাৰণে ঘৰ থাকিবলৈ দিলোঁ আৰু তহঁতে এয়া কৰিলি, ওলাই যা তহঁতহাল এতিয়াই আমাৰ ঘৰৰ পৰা ওলাই যা। তহঁতে যদি গলাটো কাটিও বিশ্বাস দিবলৈ বিচাৰ তথাপিও তহঁতক আমি বিশ্বাস নকৰোঁ, তহঁতক যদি এইখন ঘৰ ৰাখি দিওঁ তেনেহ'লে তহঁতে পিছলৈ আকৌ চুৰ কৰিবি, সেইকাৰণে আমি নিবিচাৰোঁ তহঁতে এইখন ঘৰত থকাটো, এই মুহূৰ্ততে তহঁতে বাহিৰ হৈ যা। কি হল কথা কলে কানা দিন নুসুমায় নাকি, ওলাই যা বুলি কৈছে নহয় ওলাই যা। খবৰদাৰ দাদা আপোনালোকে ওলাই যাবলৈ দিছে ওলাই যাম, কিন্তু এনেকৈ মোৰ মানুহজনক অপমান নকৰিব। হে ৰাবলা দেউতাৰ পুৰণি ভাগা জিকা ঘৰটোতে আমি থাকিমগৈ, আমি ইয়াত নাথাকো আৰু বলা, আমি ইয়াত থাকি বহুত সহ্য কৰিলোঁ, ইয়াত থাকিলে আমাৰ আৰু দুখ হ'ব, বলা আমি যাওঁগৈ, আমি তাতেই থাকিম, দৰকাৰ পৰিলে ৰাস্তাত থাকিম, তথাপিতো এইখন ঘৰত নাথাকো বলা। তুমি ঠিকে কৈছিলা বুঝিছা, এইবোৰক ৰাখিবই নালাগিছিল প্ৰথমতে, আজি মোৰ 5,000 টকাটো এনেই গ'ল। মোৰ কথা নুশুনা নহয় এতিয়া গম পাইছা, হে জাল্লা। মা তুমি আহিলা? অ মাজনী আহিলোঁ, মই কোৱাটো যোগাৰ হৈ আছে বুলি কোৱাৰ কাৰণেহে আহিছোঁ, এনে হোৱা হৈ নাহিলৈ হয়, কি ক'বা আৰু মা, তোমাৰ জোঁৱাই পৰা এক টকাও মাৰিব নোৱাৰি, যেনে তেনে বুদ্ধি চালনা কৰি যোৱাকালি 5,000 টকা এটা মাৰি থৈ দিছোঁ, সেইটোকে লৈ যোৱা। দে দে মাজনী মোৰ বহুত প্ৰয়োজন হৈ আছে 5,000 টকা এটা, তই যোগাৰ কৰা বুলি কোৱাৰ কাৰণে মোৰ অকণমান চিন্তাটো কমিছে। হাৰাম যদি তই মোৰ পৰা পইচা মাৰি তই মাৰক দিবলৈ ওলাইছ, তোৰ অত্যাচাৰ সহিব নোৱাৰি মোৰ ভাইটো আৰু ভাই বোৱাৰীজনী ঘৰৰ পৰা গুচি যাব লগা হ'ল, নিৰ্দোষী মানুহহালক তই চোৰ সজালি, বদমাচি চালি, ইমান দিনে চাগে তই মোৰ ঘৰৰ পৰা তোৰ মাৰৰ ঘৰলৈ কি কি সৰকাইছ, একো ঠিক নাই, আজি তোক মই সোধা নেৰোঁ, তোক মই আজি মাৰি মাৰি মাৰিয়ে পেলাম। হেৰি মোক ক্ষমা কৰি দিয়ক, হয় মই ভুল কৰিলোঁ, মই এনেকৈ কৰিব নালাগিছিল, মোক ক্ষমা কৰি দিয়ক, মোক একো নকৰিব, জয় মোৰ ছোৱালীজনীক একো নকৰিবা, তাইক ক্ষমা কৰি দিয়া, তোমাৰ 5,000 টকা মোক নালাগে দিয়া। এই সকলোবোৰৰ আঁৰতে আপুনি, আপুনি মেইন কলি, আপোনাৰ ছোৱালীজনী যদি এইখন ঘৰত ভালে থকাটো বিচাৰে তেনেহ'লে আপুনি এইখন ঘৰলৈ আৰু কেতিয়াও নাহিব আৰু কেতিয়াও এইখন ঘৰ ভৰি নিদিব, আৰু যদি এইখন ঘৰলৈ আহি থকাটো বিচাৰে তেনেহ'লে আপোনাৰ ছোৱালীক আপুনি এই মুহূৰ্ততে লৈ যাওক। জয় মোৰ ছোৱালীজনীক কুলিয়াই নিদিবা, মোৰ ছোৱালীজনীক তুমি আহা, মই আৰু এইখন ঘৰলৈ কেতিয়াও নাহোঁ, এইখন ঘৰত মই আৰু কেতিয়াও ভৰি নিদিওঁ, মা নালাগে দিয়া, তোমালোক আৰু এইখন ঘৰত কেতিয়াও নাহিবা, মোৰ সুখৰ কাৰণে নাহিবা। অ মাজনী মই যাওঁগৈ দে, মই আৰু এইখন ঘৰলৈ কেতিয়াও নাহোঁ, মোক হৈ যাওঁ নালাগে। বল বুলি কৈছোঁ তই এতিয়াই বল, তই সিহঁতক ক্ষমা খুজিব লাগিব।